Hello everyone. Aji mo apnaloka sole ra bostu loi aisu. Apnaloke khunile okoman clip dara khunile ki bara bostu mo bojai asilu. Eta ki bojai su? Mo apnalokor dekham hedo hoise hedo. Kazoo boli koy. Kazoo dam kom hoy. Bahut kom hoy ei instrument dur. E gane mo apnaloka ke bostu dekham boli ahilu. Bahut interesting bostu hoy. Bojua to mane অকমান হেৰিকে বজায় যেনেকে বাঁহী চাহী যেনেকে বজায় উইন ইনষ্ট্ৰুমেণ্টে হয় কিন্তু ইয়াত হামিং কৰিব লাগে গতিকে এই বস্তুটো মই এমেজনৰ পৰা আনিছিলোঁ এমেজনত আপোনাৰ 250 rupees লৈছিলে মই মানে এনেকুৱা বস্তুবোৰ গোটাইবিলাক ভাল পাওঁ ইনষ্ট্ৰুমেণ্ট কিনি ভাল পাওঁ এতিয়া মোৰ দেখিছে মোৰ বহুত ইনষ্ট্ৰুমেণ্ট হেৰি হৈ আছে ইয়াত এইখিনি বস্তু নাইয়ে সেইখিনি বস্তু মই পিয়ানোখন নাই আৰু তেনেকৈ কিছুমান বস্তু নাই সেইখিনি বস্তু আজি মোৰ মানে কি কয় ৰেকৰ্ডিং এটা আছে সেই ৰেকৰ্ডিংটোত মই তাত বজাম সেইটো কাৰণে ইটো ৰুমত থৈ দিয়া আছে গতিকে আপোনালোকক এই কাজুটো দেখুৱাম বুলি আহিলোঁ কাজুটো মই এতিয়া আগতে যিটো গান বজাইছিলোঁ সেইটো গানকে মই আপোনালোকক এতিয়া বজাই ভালকৈ বজাই পেলাই সেই শুনাম আপোনালোকে কমেণ্ট বক্সত জনাব কেনেকুৱা পালে আৰু এইটো কাৰণ এইটো ৰেকৰ্ডিঙৰ কাৰণে মই ইয়াত ইউজ কৰিছোঁ এই মাইকটো এই মাইকটো ইউজ হৈ আছে গতিকে ই মানে ইয়াৰ পৰা কেপচাৰ কৰি দিব চাউণ্ডবোৰ গুড আৰু ইয়াত হেৰিয়াত কি কয় মনিটৰত প্লে হৈ থাকিব বেকিং ট্ৰেকটো গতিকে চাওঁ কাজু চাউণ্ডটো কেনেকুৱা গতিকে দেখিলে আপোনালোকে কাজু চাউণ্ডটো কেনেকুৱা বেলেগ ধৰণৰ হয় ছেক্সোফোনৰ টাইপ হয় ছেক্সোফোন নিচিনা হয় চাউণ্ডটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাব আৰু চেনেলটো লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু তেনেকৈ লাইক ছাবস্ক্ৰাইব কৰিলে আমাৰ সফল হ'ব গতিকে আমাৰ নেক্সট ভিডিঅ'টোৰ কাৰণে ৱেইট কৰি দিব টিল দেন বাই